পদুলিমুখত হেঁপাহৰ ভোগালী। নলবাৰীৰ লগতে নামনি অসমৰ বিহুৰ বজাৰত এতিয়া উপলব্ধ আমেৰিকাৰ দৈ। ৰামদিয়া সৰভোগৰ দৈ বহুত খালে, এইবাৰ আপুনি সোৱাদ ল'ব পাৰিব আমেৰিকাৰ দৈৰ। পিছে ক'ত পাব এই দৈ? আপুনি হয়তো ভাবিছে এই দৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা আমদানি কৰা হৈছে, কিন্তু নহয়। নলবাৰী জিলাৰ টিহুৰ শিয়ালমাৰী গাঁৱৰ এটা অঞ্চলৰ নাম হৈছে আমেৰিকাৰ চক। এই আমেৰিকাৰ চকতে আছে শান্তিৰাম দধি ভাণ্ডাৰ, অতি পুৰণি আৰু জনপ্ৰিয় এই শান্তিৰাম দধি ভাণ্ডাৰৰ দৈ। নলবাৰীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে শান্তিৰাম দধি ভাণ্ডাৰৰ বাঁহৰ চুঙাৰ দৈ। ভোগালী বিহুৰ এই সময়ত আমেৰিকাৰ চকৰ শান্তিৰাম দধি ভাণ্ডাৰৰ পৰা বিভিন্নজনে ক্ৰয় কৰিছে খাতিমহৰ দৈ। এই দৈ গুৱাহাটীৰ বিভিন্ন বজাৰতো উপলব্ধ হৈছে। আমেৰিকা চকৰ দৈৰ কথাই সুকীয়া। সতেন্দ্ৰ ৰাজবংশীৰ পৰিয়ালে বিগত প্ৰায় 50 বছৰে দৈৰ উৎপাদনৰ সৈতে জড়িত হৈ আছে। এই দোকানখনৰ পৰা নলবাৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰলৈ দৈ যোগান ধৰি আহিছে। এবাৰ আমেৰিকাৰ চকৰ এঠা দৈৰ সোৱাদ ল'বলৈ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকে দৈ ক্ৰয় কৰিবলৈ আহে বুলি জানিবলৈ দিয়ে বিপণীখনৰ গৰাকীয়ে। মোৰ নাম শ্ৰী হেমেন ৰাজবংশী। আমি দৈ ব্যৱসায় মানে মই 2006 চনৰ পৰা দৈ ব্যৱসায় আৰম্ভ কৰিছোঁ। তাৰ আগতে মোৰ পিতাই কৰিছিল, পিতাৰ পিছত মই পিতাৰ পৰা শিকি কিনে 2006 চনৰ পৰা দৈ ব্যৱসায়টো মই চলি আছোঁ, দৈ ব্যৱসায় কৰি আছোঁ। আৰু কি বুলি কয় এইটো? শিয়ালমাৰী আমেৰিকাৰ চক বুলি কয়। শিয়ালমাৰী আমেৰিকাৰ চক খুব জনপ্ৰিয় আমেৰিকাৰ দৈ, খুব জনপ্ৰিয় মানে ভাল পায় মানুহখিনি খায় আমেৰিকাৰ দৈটো। মহৰ দৈ, মহৰ দৈটো আমি একদম নিৰ্ভেজাল কৰি দিওঁ আৰু মানুহক। যায় আমাৰ এই অঞ্চলটো মানে ধৰক বাহিৰলৈকে যায়, নলবাৰী গুৱাহাটী এইবিলাকত যায়, গুৱাহাটীৰ পাইকাৰী লৈ যায়, যায় তাত বিক্ৰী কৰে পাইকাৰীবিলাকে। নলবাৰীত যায় বিক্ৰীটো আমাৰ ভালোখিনি হ'ব, আমাৰ 20 কুইণ্টলৰ পৰা 15 কুইণ্টল দৈ আছে আৰু মজুত। এইখিনি কলৈ কলৈ যাব এইবাৰ? নতুন কিবা ঠাইত অৰ্ডাৰ লাভ কৰিছে নেকি? নতুন ঠাই মানে আপোনাৰ গুৱাহাটীতে যায়, গুৱাহাটীত আছে আপোনাৰ পাইকাৰী আছে, পাইকাৰীবিলাকে লৈ যায়, নলবাৰীত যায়। আৰু আমাৰ এই অঞ্চলৰ যিটো অঞ্চল, এই বৃহত্তৰ অঞ্চলটোৰ মানুহখিনি নিয়ে, পাঠশালাৰ পৰাও আহে, পাঠশালা পিছত আপোনাৰ পাটাচাৰগুচি, টিহু, বৰমা বাঢ়িছে অলপ আগৰকৈ, 150 টকা লিটাৰ বিক্ৰী কৰি আছো মহৰ দৈ। মানুহে খাই ভাল পায়, মানুহে খাই ভাল পায়। নিজে আমাৰ মহৰ কুটি আছে আপোনাৰ, আমাৰ মহৰ কুটি মানে মহ আছে, মোৰ 65টা মহ আছে, গাই গৰু আছে, গাই গৰু 12 জনী আছে,